যিমানে মোক ধমকি দিব অসমক আপোনালোকে যিমানে ধমকি দিব চেষ্টা কৰিব অসমে লাচিতৰ হেংগান আকৌ এবাৰ হাতত তুলি লব আৰু আমি প্ৰমাণ কৰিম যে অসমীয়ায়ো অসম বাছিয়েও ভাৰতীয় লোকসকলে কেনেকৈ জীয়াই থাকিব লাগে আমি তাক জানো আৰু সেই সংগ্ৰামখন আমি আকৌ এবাৰ যুজিব খুজিছো আমি জিকিব খুজিছো হেংদাং লৈ এতিয়া অসমীয়া জাতিক তেওঁ এতিয়া ৰক্ষা কৰিব আমি আহ্বান জনাইছো হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া হেংদাং অসমীয়া জাতীয় জীৱনৰ স্বাভিমানৰ প্ৰতীক আহোমসকলৰ স্বাভিমানৰ প্ৰতীক লাচিতৰ সহ্য বীৰ্যৰ স্বাভিমানৰ প্ৰতীক হেংদাং হেংদাঙক আপোনাৰ নিজৰ ৰাজনৈতিক ভৱিষ্যত অন্ধকাৰ দিশলৈ গতি কৰাৰ সময়ত আৱেগিক কৰি এই সেনদাঙক লৈ আপুনি ৰাজনীতি নকৰিব অপমান নকৰিব যদি সেনদাঙৰ প্ৰতি আপোনাৰ ইমানেই দায়িত্ব আছিলে দায়বদ্ধতা আছিলে আপুনি ছটা জনগোষ্ঠীক জনজাতিকৰণ কৰি দিব লাগিছিল আপুনি হেংদাঙৰ আজি নাম লৈছে আৱেগিক কৰি জাতিটোক সেই সময়ত আপুনি যেতিয়া সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ল আহোম অধ্যুষিত সমষ্টিসমূহৰ যিটো সমষ্টিৰ সংখ্যা আছিলে সেইটো কমাই আনিলে নাই আপুনি এবাৰ ভাবি চাওকচোন গতিকে এই যে যিটো কাম তেওঁ কৰিবলৈ ওলাইছে এই যে অসমৰ জনগণক এতিয়া ক্ষমতাত থাকিবলৈ ক্ষমতাত থাকি লুণ্ঠন কৰিবলৈ এতিয়া তেওঁক এই যে আম্বানী আদানী এইসকলৰ নাম লৈছে আচমল এইবোৰতো তেওঁলোকৰ তেওঁৰ সহোদৰ আম্বানী আদানী আৰু ছৈয়দা হামিদ এইবোৰৰ লগত তেওঁৰ নিকট সম্পৰ্ক আছে আমি ইতিমধ্যে কৈ দিছোঁ সম্পৰ্কৰ গোটেই আমি দেখুৱাই দিছোঁ উদঙাই দেখুৱাইছো এতিয়া তেওঁৰ আঁঠুৱাৰ তলৰ মানুহ এইসকল আজমলৰ লগত তেওঁ এটা সময়ত গোপন সম্পৰ্ক এইটো মানুহে গম পালে এতিয়া সেইকাৰণে বাহিৰৰ পৰা আউটচৰ্চিং কৰি মাদানীক লৈ আহিছে এতিয়া আউটছৰ্চিং কৰি চৈদা হামিয়া হামিদাক আনিব কৈছে এতিয়া এবাৰ হিমন্ত বিশ্ব শৰ্মাই